বিদায় বিজুলি প্রসাদ। শতবৰ্ষ গৰকা বিজুলী আৰু নাই, অসমৰ সম্পদ বিজুলী আছিল ইংৰাজ চাহাবসকলৰো মৰমৰ। সাত সাগৰ তেৰ নদীৰ সিপাৰৰ পৰা আজিও ইংৰাজ চাহাবে খবৰ ৰাখিছিল বিজুলী প্ৰসাদৰ। বিজুলী প্ৰসাদ আছিল বিশ্বৰ ভিতৰতে আটাইতকৈ বয়স্ক জীৱিত হাতী। ব্ৰিটিছ উপনিৱেশনৰ সাক্ষ্য বহনকাৰী ভাৰতৰ আটাইতকৈ বয়স্ক জীৱিত হাতীটোৰ নাম ৰাখিছিল বিজুলী প্ৰসাদ। বিজুলী আছিল শোণিতপুৰ জিলাৰ বিহালী চাহ বাগিচাৰ বাসিন্দা। বিজুলীয়ে লাভ কৰিছিল বগা চাহাবৰ ৰাজ আতিথ্য। বিজুলী ক্ৰয় কৰিছিল উইলিয়ামছ মেগৰ টি কোম্পানীয়ে। এই কোম্পানীৰ পৰিয়ালৰ সদস্য হৈ পৰাৰ পাছতে বিজুলী হৈ পৰিছিল কোম্পানীটোৰ আভিজাত্যৰ প্ৰতীক। ইয়াৰ উপৰি বিজুলী প্ৰসাদৰ সমগ্ৰ খাদ্যৰ যোগান আৰু পৰিচৰ্যাৰ বাবেও ব্ৰিটিছ চাহাবে নিয়োগ কৰিছিল কেইবাগৰাকীকেও কৰ্মচাৰী। জানিব পৰা মতে বিজুলীক পৰিচৰ্যা কৰোঁতে প্ৰতি বছৰে খৰচ হৈছিল 6 লাখকৈ টকা। পূৰ্বে কৰ্ণাটকৰ বয়স্ক হাতী চামুণ্ডা প্ৰসাদৰ মৃত্যু হোৱাৰ পাছতে বিজুলীয়ে লাভ কৰিছিল বৰ্ষীয়ান হাতী হিচাপে স্বীকৃতি। কিন্তু নিয়তিৰ কি খেল, সকলোকে কন্দুৱাই মেলা নিমাগিলে বিজুলীয়ে। বিজুলীৰ মৃত্যুৰ খবৰত এতিয়া মৰ্মাহত ৰাজ্যবাসী। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।